নমস্কাৰ বন্ধু বান্ধৱীসকল, পুনৰবাৰ মোৰ ইউটিউব চেনেলৰ অন্য এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি ৰাস পূৰ্ণিমা হয়, সেইকাৰণে ৰাস চাবলৈ বুলি ওলাই ৰেডি হ'লোৱে। জালবাৰীত আছে আমাৰ ইয়াৰে ঢকুৱাখানাত বেহৰবাৰী আউটপোষ্টৰ জনপ্ৰিয় অভিনেতা কে কে ছাৰ আহিব আজি, সেইকাৰণে ময়ো ওলালোঁ আৰু লগতে সোণালী জয়ন্তীও আছে। তেনেহ'লে এতিয়া গৈ থাকোঁ আৰু আপোনালোককো অলপ অলপকৈ দেখাই যাওঁ। মানুহ মানে ইমানেই হৈছিলে, মানে আপোনালোকৰ অফিচৰখিনি দেখাবলৈ নোৱাৰিলোঁ আৰু বহুত ভিৰ হয়। এফালে পৰ্দাটো অকণমান দেখাবলৈ চেষ্টা কৰিলোঁ আৰু আনফালে ষ্টেজটোতো অকণমান দেখাবলৈ আপোনালোকক চেষ্টা কৰিলোঁ, বাকীখিনি দেখাব নোৱাৰিলোঁ আৰু। আৰু ইমানতে ভিডিঅ'টো শেষ কৰোঁ বুলি ভাবিলোঁ। যদি ভিডিঅ'টো চাই আপোনালোকৰ ভাল লাগিল তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব। বাই বাই।